চাওক, আপোনালোকে হয়তো এটা কথা দেখিছে যে আগতে যেতিয়া কংগ্ৰেছ চৰকাৰ আছিল, কংগ্ৰেছ চৰকাৰৰ দিনত অসমত 250 কোটিমান টকা বছৰত খৰচ কৰিছিল। মই তথ্য সহকাৰে কেতিয়াবা জনাম, কিন্তু মই লামচাম কৈছোঁ, 250 কোটিমান টকা কংগ্ৰেছ চৰকাৰৰ দিনত বছৰত বান নিয়ন্ত্ৰণ বিভাগে খৰচ কৰিছিল। এতিয়া কেন্দ্ৰীয় চৰকাৰে দুটা আমাক লোন লৈ দিছে, তাৰে 90% কেন্দ্ৰীয় চৰকাৰে মাৰিব, এটা আৰু 10% আমাৰ অসম চৰকাৰে আমি মাৰিম। সেইটো হৈছে এটা ADB বুলি বেংকৰ পৰা লোৱা টকা, তাত আছে প্ৰায় 3,500 কোটি টকা, আৰু ৱৰ্ল্ড বেংকৰ পৰা 1,250 কোটি টকা, মানে কিমান হ'ল 5,000 কোটি টকা। তাৰ 90% কেন্দ্ৰীয় চৰকাৰে দিব, কেন্দ্ৰীয় চৰকাৰে আমাক টকা ইতিমধ্যে দিলে, পৰ্যায়ক্ৰমে ব্ৰহ্মপুত্ৰৰ পৰাশনীয়াৰ কাম প্ৰটেকশ্যন চলিব। এইবাৰ আমাৰ মৰিগাঁও জিলাতে প্ৰায় 400 কোটি টকা আছে। মৰিগাঁও জিলাতে আপোনালোকে চাওক, মায়ং আৰু মায়ঙৰ পৰা লাহৰি ঘাটলৈকে প্ৰায় 400 কোটি টকা আছে। ঠিক তেনেকৈ ডিব্ৰুগড়ত আছে, ঠিক তেনেকৈ অসমৰ অন্য অঞ্চলবিলাকত আছে পৰ্যায়ক্ৰমে। পৰ্যায়ক্ৰমে আকৌ কৈছোঁ, কেন্দ্ৰীয় চৰকাৰে আমাক 5,000 কোটি টকা লোন লৈ দিছে, তাৰে 9% মানে 4,500 কোটি টকা কেন্দ্ৰীয় চৰকাৰে ঘূৰাই দিব, 500 কোটি টকা আমি ঘূৰাই দিম। তাৰপাছত অসম চৰকাৰে আমি প্ৰত্যেক বছৰে আমি 1,000 কোটি টকা খৰচ কৰোঁ বানপানী নিয়ন্ত্ৰণৰ কাৰণে। মুঠৰ ওপৰত আমি কেন্দ্ৰীয় চৰকাৰে লোন লৈ দিয়া টকা, অসম চৰকাৰৰ টকালৈ প্ৰায় 2,000 কোটি টকা প্ৰত্যেক বছৰে অসমৰ কাৰণে আমি সহায় কাম কৰিছোঁ। এইবাৰ আপোনালোকে যদি মথাউৰিৰ কথা চাই, এইবাৰ ব্ৰহ্মপুত্ৰত মাত্ৰ 4টা মথাউৰি ভাঙিছে, এটাও মথাউৰি ভাঙিব নালাগে, তাৰ কাৰণে কষ্ট কৰোঁ, তাৰ কাৰণে কাম কৰোঁ, কিন্তু মাটিৰ মথাউৰি ক'ৰবাত এটা দুটা ভাঙে। এইখন কংগ্ৰেছৰ যেতিয়া চৰকাৰ আছিল 2004 চনত 354টা মথাউৰি ভাঙিছিল, অসমত 354টা মথাউৰি ভাঙিছিল। গতিকে প্ৰায়বিলাক জেগাত পানী য'ত হৈছে য'ত, এবাৰ যদি আমি ভালকৈ চাওঁ কথাবিলাক, কেতিয়াবা মই বিধানসভাত ক'ম, য'ত 4টা মথাউৰি ব্ৰহ্মপুত্ৰত ভাঙিছে তাৰ মানুহখিনিৰ বানপানী হৈছে। এটা হৈছে আমাৰ হাতীমোৰা বান্ধটো ভাঙিলে, আমি ৰাখিব নোৱাৰিলোঁ, আমাৰ টেকনিকেল ফল্টে হওক কিবা হওক আমি তদন্ত কৰিম, তাৰ মানুহখিনি বান ক্ষতিগ্ৰস্ত হৈছে। আৰু বোকাখাটৰ বংকোৱাল বুলি এখন গাঁৱত মথাউৰি ভাঙিছে, তাৰ 2টা-3টা পঞ্চায়ত ক্ষতিগ্ৰস্ত হৈছে। আৰু যোগিনীধাৰী বুলি এটা জাগা মাজুলীত মথাউৰি ভাঙিছে, তাত 3-4খন পঞ্চায়ত ক্ষতিগ্ৰস্ত হৈছে। আৰু বুঢ়ীদিহিং নদীত টেঙাখাটত এটা মথাউৰি ছিঙিছে, তাত 3খন পঞ্চায়ত ক্ষতিগ্ৰস্ত হৈছে। তাৰ বাহিৰে ক'ত বানপানী হৈছে, যিবিলাক অঞ্চলত মানুহ মথাউৰি আৰু নদীৰ মাজত থাকিম বুলি লয়। আজি মৰিগাঁও জিলাত আপোনালোকে চাব, য'ত ব্ৰহ্মপুত্ৰ মথাউৰিৰ সিটোপাৰে আছে মাথো, ক'তো মথাউৰি ইপাৰে পানী হোৱা নাই, গোটেই অসমত মথাউৰি ইপাৰে পানী মাত্ৰ 4 জেগাতে হৈছে। আৰু এটা কথা কওঁ, আৰু 350 কিলোমিটাৰ মথাউৰি বনাব লগা আছে। এইবাৰ আমি 210 কিলোমিটাৰৰ পৰা 220 কিলোমিটাৰ মথাউৰি এই বছৰে বনাম, মানে ফিজিবিলিটি থকা। এতিয়া আমি কাজিৰঙাত মথাউৰি বনাব নোৱাৰোঁ, তাত ফিজিবিলিটি নাই। মথাউৰি তাত বনালে কি হ'ব, তাৰ ইক'লজিকেল ডিফাৰেঞ্চেছ হ'ব, বা বৈচিত্ৰ যিটো হয় জীৱ বৈচিত্ৰ তাতে তেখেতলোকৰ সমস্যা হ'ব, গতিকে তাত মথাউৰি বনাব নিদিয়ে, গতিকে সেইটো জেগাটো উন্মুক্ত হৈ থাকিব। গতিকে ফিজিবিলিটি থকা উন্মুক্ত হৈ থকা জাগা 350 কিলোমিটাৰমান খুব বেছি আছে, তাৰে এইবাৰ আমি 210-220 কিলোমিটাৰ বনাবলৈ ইতিমধ্যে সাজু হৈছোঁ, বাৰিষা যোৱাৰ লগত লগত মথাউৰি বনাম। গতিকে অসমৰ ৰাইজক কষ্টৰ সময়তো মই ক'বলৈ বিচাৰিছোঁ যে বেছিকৈ বানপানী হৈছে, সকলো কষ্টত আছে, ৰিভাৰ ছাইডত থকা মানুহ কষ্টত আছে, তেখেতলোকৰ কষ্টত আমাৰ অন্তৰেও কান্দে, আমিও কষ্টত আছোঁ। বানপানীত এটা মানুহ কৰোৱা ঢুকালে মোৰ নিজৰ ব্যৰ্থতা বুলি মই ভাবোঁ, মই অস্বীকাৰ কৰাৰ উপায় নাই। কিন্তু সাধাৰণতে বানপানী কৈ দিছে নদী আৰু মথাউৰিৰ মাজত, নদী আৰু মথাউৰিৰ মাজত। আজি আমাৰ মৰিগাঁও জিলাটো প্ৰায় 10,000 মানুহ এফেক্টেড হৈছে, কিন্তু আপোনালোকে গৈ চাওক মথাউৰিৰ ইপাৰৰ মানুহ ক'তো এফেক্টেড হোৱা নাই, মথাউৰিৰ সিপাৰৰ মানে মথাউৰি আৰু নদীৰ মাজৰ মানুহ এফেক্ট হৈছে। গতিকে এইখিনিৰ কাৰণেও নিশ্চয়কৈ ওখ ওখ ঘৰ বনাই হওক বা মানুহখিনিক অন্য প্ৰকাৰে হওক সহায় কৰিবলৈ প্ৰয়াস কৰিব লাগিব।